অসমবাসে অজ্ঞানে কেবিনেটৰ ভয়ংকৰ সিদ্ধান্ত কৃষকৰ ভূমি লবলৈ বৰিয়া কুষ্টিক ৰঙালিচা উদ্যোগীকৰণৰ নামত চৰকাৰৰ সৰ্বনাশী সিদ্ধান্ত শাসনৰ চাৰিটা বছৰ পাৰ কৰিলে মিত্ৰজোঁটৰ চৰকাৰখনে প্ৰাকৃতিক সম্পদ কেঁচামালেৰে ৰাজ্য ভৰপূৰ হোৱাৰ পিছতো পৰিসৰ বৃদ্ধি নহল উদ্যোগ খণ্ডৰ বিপৰীতে বন্ধ হল ইটোৰ পিছত সিটো থলুৱা উদ্যোগ জাক জমকতাৰে কেইবা কোটি টকাৰ খৰাক পতাৰ পিছতো লাষ্টত পৰিণত হল এডভান্টেজ আসাম এনে অৱস্থাত আকৌ এবাৰ নুখোজা বম দলিয়ালে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে লগতে ললে এক সৰ্বনাশী সিদ্ধান্ত ঐতিহাসিক সিদ্ধান্ত আজিৰ কেবিনেটে লৈছে আৰু আজিৰ কেবিনেটে এম এছ এম ই অৰ্ডিনেন্স এখন পাছ কৰিছে আৰু এই এম এছ এম ই অৰ্ডিনেন্সখনত এই কথাখিনি স্পষ্টকৈ কোৱা আছে আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ে এই ক্ষেত্ৰত যথেষ্ট আগভাগ লৈছিলে আৰু আজি কেবিনেটে এইটো অৰ্ডিনেন্সখন পাছ কৰিছে এম এছ এম ই অৰ্ডিনেন্স আৰু সেই অৰ্ডিনেন্সখনৰ মতে আজি যিখন পাছ হৈছে সেইখনৰ মতে মানে কোনো উদ্যোগপতি এম এছ এম ই ছেক্টৰত মানে মাইক্ৰ' স্মল আৰু মিডিয়াম এই ক্ষেত্ৰত মিডিয়াম মানে আজিকালি 20 কোটিলৈকে মিডিয়ামলৈকে ধৰা হয় গতিকে কোনো এম এছ এম ই ইউনিট বা উদ্যোগ স্থাপন কৰাৰ ক্ষেত্ৰত আগত যেনেকৈ বহু বিভাগৰ পৰা বহুত পাৰ্মিশ্যন ল'ব লাগিছিল এতিয়া 3 বছৰৰ কাৰণে কোনো পাৰ্মিশ্যন ল'ব নালাগে লঘু আৰু মধ্যম উদ্যোগ সংস্থাপনৰ বাবে অনুমতি প্ৰক্ৰিয়া সৰলীকৰণ কৰাৰ লগতে উদ্যোগ স্থাপনৰ বাবে ভূমি আবণ্টন দিব চৰকাৰে চৰকাৰৰ এই নীতিৰ বাবে পথ সহজ হ'ব থলুৱাৰ ভূমি বহিৰাগত পৰিক গোষ্ঠীয়ে দখল কৰাৰ ৰাজ্য চৰকাৰৰ এনে হঠকাৰী সিদ্ধান্তৰ বাবে জাগুৰ খাইছে সচেতন সমাজ দল সংগঠন অকল এতিয়া উদ্যোগ খোলাৰ প্ৰতিবন্ধকতা অকল লাইচেন্সেই নেকি বাকী প্ৰতিবন্ধকতা নাই নেকি আচলতে আজি ভাৰতবৰ্ষত উদ্যোগৰ পৰিৱেশ কি আৰু মাইক্ৰো মানে অতি ক্ষুদ্ৰ স্মল ক্ষুদ্ৰ আৰু মজলীয়া উদ্যোগ এইবিলাক আজি সংকটত গোটেই ভাৰতবৰ্ষতে সংকটত আজি অসমত যিবিলাক এই মাইক্ৰো বা স্মল বা মিডিয়াম উদ্যোগ আছে সেইবিলাকৰে সংকট গতিকে মই নাভাবোঁ যে লাইচেন্সৰ কাৰণেই ইমান দিন উদ্যোগ খুলিব পৰা নাই উদ্যোগ স্থাপনৰ অচিলালৈ পূৰ্বেও বহিৰাগত বণিক গোষ্ঠীয়ে চান কাঢ়িছে কৃষকৰ ভূমি তদুপৰি ৰাজ্যত উদ্যোগ স্থাপনৰ বাবে নাই পৰ্যাপ্ত আন্তঃগাঁথনি তেওঁলোকে আমাৰ থলুৱা কৃষকৰ মাটি নি বহিৰাগত ব্যৱসায়ীক গতাই দিব খুজিছে খুব কথাটো সৰলভাৱে ক'লে তেনেকুৱা ই এটা ভয়ংকৰ সিদ্ধান্ত কাৰণ এইখন চৰকাৰে এতিয়ালৈকে আমাৰ জাতি মাটি ভেটিৰ শ্লোগান দি যেনেধৰণে ভাষা আৰু সংস্কৃতি নোহোৱা কৰিব খুজিছে একেদৰে এই নীতিৰে তেওঁলোকে অসমৰ দুৱাৰখন খোল খাইছিলেই কিন্তু আৰু যিকণ আছিলে সেইখিনিও খুলি দিছে আৰু অসমৰ যি আইন আছিলে ভূমি সংক্ৰান্ত আইনৰ ই সম্পূৰ্ণ বিৰোধী অসম চৰকাৰৰ এই অধ্যাদেশৰ জৰিয়তে অসমৰ খিলঞ্জীয়া ৰাইজৰ হাতত বাকী থকা কৃষিভূমি বহিৰাগত উদ্যোগীৰ হাতলৈ যাব বুলি আলফাৰ সাধাৰণ সম্পাদক অৰূপ চেতিয়াই মন্তব্য কৰিছে এই অধ্যাদেশখনে খিলঞ্জীয়া মানুহৰ স্বাৰ্থক ভৰিৰে মোহাৰি পেলাব বুলিও তেওঁ কয় আলফাৰ সাধাৰণ সম্পাদক অৰূপ চেতিয়াই উদ্বেগ প্ৰকাশ কৰি কয় যে অসমত এতিয়াও বহু হাজাৰ বিঘা মাটি অব্যৱহৃত হৈ পৰি আছে আৰু বহু মাটি বহিৰাগত আৰু সন্দেহজনক ব্যক্তিয়ে বেদখল কৰি বহি আছে এতিয়া ক্ষুদ্ৰ আৰু মধ্যমীয়া উদ্যোগ স্থাপনৰ চৰকাৰৰ এই সিদ্ধান্ত এক আত্মঘাতী সিদ্ধান্ত বুলি চেতিয়াই কয় চৰকাৰৰ এই সিদ্ধান্তৰ প্ৰতিবাদৰ কোনো বিকল্প নাই বুলি তেওঁ মন্তব্য কৰে অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নেতৃত্বাধীন চৰকাৰে যি এটা অসমৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীৰ ভূমি ধ্বংসকাৰী এটা নীতি গ্ৰহণ কৰিছে তাক আমি প্ৰতিবাদ জনাইছোঁ কাৰণ তেওঁলোকে এটা কথা কৈছে যে যিকোনো মানুহেই কৃষিভূমিও তেওঁলোকে ক্ৰয় কৰি পেলাই ইয়াত ইণ্ডাষ্ট্ৰি কৰিব পাৰিব আৰু ইণ্ডাষ্ট্ৰি কৰি পেলাই তেওঁলোকে উন্নয়নৰ গতিধাৰা এটা আনিবলৈ বিচাৰিছে আমি উন্নয়নৰ বিৰুদ্ধাচৰণ নকৰোঁ কিন্তু এই উন্নয়নৰ যি ধাৰা তেওঁলোকে চিন্তা কৰিছে ইয়াৰ ফলত প্ৰকৃততে অসমৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীসমূহৰ ভূমিৰ অধিকাৰে মানে বৃহৎ পুঁজিপতি শ্ৰেণীৰ হাতলৈ যাব অনা অসমীয়া হাতলৈ যাব
নিবনো সমস্যাৰ ভাৰাক্ৰান্ত অসমৰ দৰে ৰাজ্যত সঁচাকৈ প্ৰয়োজন ব্যাপক উদ্যোগীকৰণ। কিন্তু ইয়াৰে অচিলালৈ কৃষিভূমি বাৰিক গোষ্ঠীক গটোৱাৰ তীব্ৰ বিৰোধী প্ৰতিজন অসমীয়া। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।